ফাৰ্স্ট টাইমতে মোৰ গাড়ীখন কোনোবা পুৰা বাগৰাই থৈ দিছিলে, তার কাটি দিছে, গ্লাস ভাঙি দিছে, এখন গ্লাস ভাঙিলে, এখনো ভাঙিছিলে, মই লগালো বাৰু এইবিলাক। মই মানে সিহঁতক অনুৰোধ কৰিছো যে মই বহুত কষ্ট কৰি আহিছো, মই বহুত কষ্ট, মানে মই বুজাব নোৱাৰো কিমান কষ্টৰ মাজত মই ইয়াত আছো। তো আপোনালোকক অনুৰোধ কৰিছো, আপোনালোকে মানে এইবোৰ কাম প্লিজ নকৰিব। নমস্কাৰ প্ৰিয় দৰ্শক, মই অংকুৰ আৰু আপোনালোক সকলোকে স্বাগতম জনাইছো। আজি আপোনালোকক এটা কাহিনী জনাব বিচাৰিছো। এগৰাকী যুৱতী, আৰু তেওঁ খুব সাহসী যুৱতী। তেওঁ বহু কষ্টৰ মাজেৰে তেওঁ জীৱনটোত আগবাঢ়িছে, বহুত ঘাত প্ৰতিঘাত তেওঁ সন্মুখীন হৈছে, আৰু তেওঁ এখন ফাষ্টফুডৰ দোকান আৰম্ভ কৰিছে, খুব সুন্দৰকৈ তেওঁ চলাই আছে। আৰু এই মুহূৰ্তত মই উপস্থিত আছো গুৱাহাটীৰ খানাপুৰাৰ যি ছায়েন্স মিউজিয়াম আছে, ছায়েন্স মিউজিয়ামৰ সমীপতে এই দোকানখন আপোনালোকে দেখিব পাব। আৰু তেওঁ বহুতৰ বাবে আদৰ্শ হৈ পৰিছে, আদৰ্শ হৈ পৰিব, কিয়নো তেওঁ বহু সাহস কৰি এইদৰে তেওঁ ওলাই অহা পৰিলক্ষিত হৈছে। বহু যুৱতীয়ে এতিয়া সাহস হিচাপে তেওঁক ল'ব পাৰিব, বহু যুৱতীয়ে আগবাঢ়ি ওলাই আহিব পাৰিব। আৰু তেখেতৰ সৈতে মই কথা পাতিম, তেওঁৰ বহুত ঘাত প্ৰতিঘাত আছে জীৱনটোত, সকলোখিনি কথা আজিৰ দিনটোত পতাৰ চেষ্টা কৰিম। প্ৰথমতে আপোনাৰ নামটো মই জানিব বিচাৰোঁ। মোৰ নামটো চুমি দাস হয়। কেতিয়াৰ পৰা আপুনি এই ব্যৱসায়ৰ লগত জড়িত? ব্যৱসায়টো মোৰ 1 years হ'ল, মানে ইয়াতে আহিছোঁ নতুনকৈ, 2 month হ'ল ইয়াতে। ইয়াৰ আগত ক'ত আছে? ইয়াৰ আগতে জয়নগৰ সেইটো পাৰে। আপোনাৰ ইয়াতে কি কি পায়? মোৰ ইয়াতে ৰ'জ ম'ম', ষ্টিম ম'ম', ফ্ৰাই ম'ম', আকৌ চিকেন পকৰা আৰু চাওমিন, ফ্ৰাইড ৰাইচ, এইবোৰ চাহ পাব, স্পেচিয়েল চাহটো। আৰু আপোনাৰ ঘৰত কোন কোন আছে? মোৰ ঘৰত মোৰ মা, মোৰ ছিষ্টাৰ, মোৰ 6 years ল'ৰা, আৰু 2টা বা আছে, বিয়া হ'ল। জাৰ্ণিটোতো নকওঁ, জাৰ্ণি বহুত কষ্ট, কষ্ট কৰিবই লাগিব, সেইকাৰণে এতিয়া কৰি আছোঁ এইটো সৰু সুৰা বিজনেছ। দোকানখনৰ নাম এছ লৰেন্স পাই। মোৰ মতেতো ওলাই আহিব লাগে, কৰিব লাগে। আজিকালি বেলেগৰ তাত কাম কৰি খাই খোৱাৰ বদলা আপুনি ইয়াতে নিজে কৰি খাব, সেইটোৱে বহুত ভাল মোৰ মতে। ময়ো কামেই কৰিছিলোঁ, আকৌ ভাবিলোঁ নিজে সৰু সুৰা বিজনেছ এটাই কৰোঁ, সেইকাৰণে আৰম্ভ কৰিছোঁ। মই হয় চলিব পাৰোঁ আৰু দিনটোৰ কাৰণে, নিজে অকলে চলাব পাৰিলে নিজে চলিব পাৰোঁ আৰু বাকী নহয়। বাকী আমাৰ মেম আছে, বহুতখিনি সহায় কৰি দিয়ে মেমে। সৰুৰ পৰা আমি কষ্টকে ডাঙৰ হোৱা, সৰুৰ পৰা আমাৰ মা, আমাৰ দেউতা নাই, আমি দেউতা পোৱাই নাই। আমি মা আমাৰ মানুহৰ ঘৰত কাম কৰি কিনে পঢ়াইছে, যিখিনি পঢ়াইছে অলপ পঢ়িছোঁ, তাৰপিছত যাই কিনে যিখিনি মানে মায়ে পৰা নাই আৰু তাৰপিছত, কাৰণ বেলেগৰ ঘৰত কাম কৰি পঢ়া শুনাটো বহুত ডাঙৰ কথা ন মাৰ কাৰণে, তাতে আৰু 4টা ছোৱালী, সেইকাৰণে আৰু বেছি নপঢ়িলোঁ আৰু সেনেকুৱাই চলি আছোঁ। আমাৰ মাৰো সৰু সুৰা এনেকুৱা দোকান আছে, ঠিক আছে। মোৰ ভণ্টি আছে, এতিয়া মা আছে, মাৰ বহুত বয়স হৈ গ'ল, এতিয়া মাৰ বয়স হিচাপে ঘৰখন চলাব লাগে। ল'ৰা এটা আছে মোৰ, তাৰ দেউতা নাই বাৰু, 5 years হৈ গ'ল আমাৰ ডিভৰ্চ হোৱা, বিয়াও পাতিলে তেখেতে। তো আমি সেনেকুৱা চলি আছোঁ আৰু টুকটাককৈ। পঢ়া শুনাৰ কিমান দায়িত্ব বাঢ়িছে গমেই পায়, সেইকাৰণে চলি আছোঁ আৰু। মোক মানে ইয়াতে অহাৰ পিছত মোৰ ইয়াতে মানে চবেই কয় আৰু গাড়ীখন লৈ যাবৰ কাৰণে, কিন্তু মই আহোঁ বশিষ্ঠ চাৰিআলিৰ পৰা, তো মই গাড়ীখন লৈ অহাটো সম্ভৱ নহয় মোৰ কাৰণে, তো মই ইয়াতে তালা মাৰি থৈ যাওঁ গাড়ীখন। কিন্তু ইমান হাইফাই ৰাস্তা হিচাপে এনেকুৱা মানে নিচা খাই কিনে ভাঙি দিয়ে, তার কাটি দিছে, গ্লাছ ভাঙি দিছে, এখন গ্লাছ ভাঙিলে, এখনো ভাঙিছিলে, মই লগালো বাৰু এইবিলাক। কিন্তু মানে এতিয়া মই ইমান অলপ মানে ইনকাম কৰি কিনে আকৌ বাৰ এইবোৰ ঠিক কৰিবৰ কাৰণে ইমান নাই, মানে নাই, গম নাপাওঁ। চবে পাৰ্মিশ্যন আছে, নাই জনোৱা নাই এতিয়ালৈকে এইবোৰ, মানে ময়ো ইয়াতে 2 monthহে হ'ল, সেইকাৰণে মানে এতিয়ালৈকে আৰু কাৰোবাক ক'লে মানে ইহঁতে কৈছে গাড়ীখন লৈ যাবা, মোৰ মানে পচিবল নহয় লৈ যোৱাটো। ফাৰ্ষ্ট টাইম মানে মই যেতিয়া এতিয়া দোকান ষ্টাৰ্ট কৰিছোঁ আৰু তাৰপিছত তেতিয়া আহি কেনে মানে ফাৰ্ষ্ট টাইমতে আৰু কোনোবা ইয়াতে পাৰ্টি চাৰ্টি কৰে, ৰাতি নিচাও কৰে, নিচা মই কেইবাৰমান আহি কেনে ইয়াতে সেইটো নিচা হেৰিও পাইছোঁ। আহি কিনে মানে ফাৰ্ষ্ট টাইমতে মোৰ গাড়ীখন কোনোবা পুৰা বাগৰাই থৈ দিছিলে, আকৌ সেইবোৰ ঠিক কৰা হেৰি কৰা। সেইকাৰণে মানে মই অনুৰোধ কৰিছোঁ যে ইয়াতে ইমান ভাল ৰাস্তা থকাৰ পিছতো মানে এনেকুৱা যাতে নহয় আৰু। মই মানে সিহঁতক অনুৰোধ কৰিছোঁ যে মই বহুত কষ্ট কৰি আহিছোঁ, মই বহুত কষ্ট, মানে মই বুজাব নোৱাৰোঁ কিমান কষ্টৰ মাজত মই ইয়াত আছোঁ। তো আপোনালোকক অনুৰোধ কৰিছোঁ, আপোনালোকে মানে এইবোৰ কাম প্লিজ নকৰিব, কাৰণ আমি বহুত কষ্ট কৰি আছোঁ। তো ইয়াতে এটা আপোনালোকে ভাঙিলে আমি বহুত কষ্টকৈ এইবোৰ লগাব লগা হৈ যায়, সেইকাৰণে অনুৰোধ কৰিছোঁ নকৰিব তেনেকৈ। জন্মক সৰু কাৰণেতো তেওঁলোকক হেল্প কৰি আছোঁ, এতিয়া আহিছে যে সৰু ছোৱালী এনেকৈ ওলাই ভাল লাগিছে আৰু এইখিনি কৰিছে, স্বাৱলম্বী হৈছে, হয় নহয়? ঘৰততো বহি থকা নাই, খাওঁ আৰু হেল্পো কৰোঁ মই বহুত, ক'লেই দেখোন তেওঁ। আৰু হেৰি কি বুলি কয়, হাইজেনিক, সেইটোৱে আৰু ভাল লাগিছে। হাইজেনিক খোৱাটো জৰুৰী, কাৰণ সৰু ল'ৰা ছোৱালীও খাইতো। প্ৰিয় দৰ্শক, এইদৰে আপোনালোকক দেখুৱালোঁ তেওঁ কিমান সংগ্ৰামৰ মাজেৰে এইদৰে আগবাঢ়ি গৈছে। বহুত বহুত শুভেচ্ছা জনাইছোঁ, এইদৰে আগবাঢ়ি যাওক আপুনি, আৰু আপোনাক ধন্যবাদ জনাইছোঁ ইমানখিনি সময় দিয়াৰ বাবে। প্ৰিয় দৰ্শক এই মুহূৰ্তত আপোনালোকৰ মাজৰ পৰা মই বিদায় লৈছোঁ। ধন্যবাদ।